ঘটনা সংঘটিত হৈছে জ্যেষ্ঠ ছাত্ৰৰ ৰেগিং কৰিলে কনিষ্ঠ ছাত্ৰক চিকিৎসাধীন ৰেগিঙৰ বলি হোৱা ছাত্ৰ ঘটনা সন্দৰ্ভত আৰক্ষী কাক চাপিছে এতিয়া ভুক্তভোগী পৰিয়ালে ৰাজ্যৰ উচ্চ শিক্ষা অনুষ্ঠানত ৰেগিং কাণ্ড এবাৰ ঘটনাৰ স্থান শিলচৰ এনআইটি জ্যেষ্ঠ উদণ্ড ছাত্ৰৰ প্ৰহাৰত হাস্পতালৰ বিছনাত ছটফটাইছে দুই কনিষ্ঠ ছাত্ৰই ১৮জন ছাত্ৰৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ বিশ্ববিদ্যালয়ৰ পিছত এইবাৰ কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানত চলিছে ৰেগিং একাংশ জ্যেষ্ঠ ছাত্ৰৰ বাবে বহুতে আধাতে এৰিবলগীয়া হৈছে শিক্ষা ৰেগিঙৰ বলি হল শ্ৰীকান্ত বৈদ নামৰ ছাত্ৰজন শিলচৰ এনআইটিত অধ্যয়নৰত চতুৰ্থ ষান্মাসিকৰ ছাত্ৰ শ্ৰীকান্ত বৈদক প্ৰতিষ্ঠানখনৰ একাংশ জ্যেষ্ঠ ছাত্ৰই বেয়াকৈ মাৰধৰ কৰে এইথ ছেমিষ্টাৰৰ ষ্টুডেণ্টছৰা খুব ধৰে মাৰপিট কৰিছে খুব ধৰে চটকে নিচে ফেলে ফেলে ওকে মাৰপিট কৰিছে একা পে ইট ৱাজ মব লিঞ্চিং টাইপ অফ একটা মানে একটা টাইপ অফ কি বল অ্যাটেম্প টু মার্ডার টাইপ অফ করেছে ওরা খুব বাজেভাবে ওকে মেরেছে যেখান থেকে ওর টিচার্সরাই এনআইটি যত টিচার্সরা ওকে ছুটিয়ে ওইখান থেকে বাঁচিয়ে ওরা নিয়ে এসছে নিয়ে ওকে অ্যাম্বুলেন্স দিয়ে ওরা পাঠান ইয়েতে মেডিকেলে গুরুতরভাবে আহত হয়েছে ছাত্র শ্রীকান্ত বৈদ নির্মমভাবে প্রহার করেছিল এনআইটির ১৮জনক জ্যেষ্ঠ ছাত্রই সামান্য কথাতে গুরুতরভাবে প্রহার করাই নহয় শ্রীকান্ত বৈদর লগতে আন এজন ছাত্রকো করেছিল রেগিংৰ নামত প্রহার পেলে সে কুছ দুশ্মনী তো নহীঁ থা শায়দ ভার্বাল কভি হো ভি যায় বাট উসনে হাত কভি ভি নহীঁ উঠায়া আর আজ ইসনে এক শব্দ ভি নহীঁ বোলা হাত ভি নহীঁ উঠায়া ও লোগ হি ইসকো মারা ইসকে গাড়ি পে ড্যামেজ কিয়া इसका गाड़ी था पूरा गाड़ी एकदम डैमेज कर दिया आज इसने कुछ नहीं बोला मैं इसके सामने था मैं भी था मैंने भी हम लोग ने कुछ नहीं बोला वो लोग बोल रहे थे इसे हम लोग को निपटा दो ये बहुत दम दिखाता है ऐसा मतलब जस्ट वो अपना थोड़ा खुद का मतलब अच्छा इमेज है इसलिए वो लोग को ख़राब करना था वही चीज़ था वो लोग एंड अभी इलेक्शन वगैरह भी चल रहे तो दे डोंट वांट कि मतलब कोई लोकल बंदा इतना पावर में उठे तो पहले से दबा सके इसलिए বৰ্তমান এখন ব্যক্তিগত হস্পিটেলত চিকিৎসাধীন শ্ৰীকান্ত বৈদৰ মাতৃয়ে ন্যায় বিচাৰি দাখিল কৰিছে এজাহাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডই সকলোকে শিকা যোৱাৰ পিছতো শিক্ষা নললে জ্যেষ্ঠ ছাত্ৰ নামধাৰী একাংশ উদণ্ড যুৱকে ৰেগিঙৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে এন আই টি কৰ্তৃপক্ষ এই পৰ্যন্ত কোনো এজনকে আটক কৰা নাই শিলচৰ আৰক্ষীয়ে শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট